হিন্দু সকল সুরক্ষিত নহয় আপোনালোকে সাকে ভাবিছে মই পাকিস্তানৰ কথা কৈ আছো পাকিস্তানত হততে হিন্দু সকলৰ ওপৰ আক্ৰমণ কৰাৰ খবৰ আমাৰ মাজলৈ আহি থাকে কিন্তু মই কানাডাৰ কথা কৈছো এই সময়ৰ খবৰ আহিছে কানাডাৰ হিন্দু সকলৰ পৰা বা কানাডাৰ পৰা কানাডাত হিন্দু সকল সুরক্ষিত নহয় আৰু হিন্দু সকলক ভাবুকি প্ৰদান কৰিছে কানাডাত থকা প্ৰো খালিস্তানী সংগঠনৰ নেতৃত্ব যি শিখ সম্প্ৰদায়ৰ প্ৰো খালিস্তানী লোকে কানাডাত বসবাস কৰে সেই প্ৰো খালিস্তানী লোকৰ সংগঠনৰ নেতৃত্বই হিন্দু সকলক ভাবুকি প্ৰদান কৰিছে তেওঁলোকক কৈছে ওয়ার্নিং দিছে কানাডা ত্যাগ কৰিবলৈ ভাৰতবৰ্ষলৈ যাবলৈ কাৰণ তেওঁলোকে ভাৰতবৰ্ষক সমৰ্থন কৰে আৰু তেওঁলোকে সমৰ্থন কৰে ভাৰতবৰ্ষৰ সেই প্ৰপগেণ্ডাক যি প্ৰপগেণ্ডাৰ যোগেদি ভাৰতবৰ্ষই প্ৰো খালিস্তানী শিখসকলৰ যি কথা কোৱাৰ অধিকাৰ সেই কথা কোৱাৰ অধিকাৰ কাঢ়িব বিচাৰিছে এই ভাবুকি প্ৰদান কৰা ব্যক্তিজন কোন জানেনে তেওঁৰ নাম হৈছে গুৰু পট্টুৱান পন্নুন এই ব্যক্তিজনৰ বিষয়ে আপোনালোক পরিচিত কারণ যেতিয়া অমৃতপাল সিং নামৰ প্ৰো খালিস্তানী নেতাজনক প্ৰো খালিস্তানী লোকজনক পাঞ্জাবৰ পৰা পাঞ্জাব পুলিচ আৰু চেণ্ট্ৰেল এজেন্সিছে এজেন্সিসমূহে গ্ৰেপ্তাৰ কৰি ডিব্ৰুগড়লৈ আনিছিল তেতিয়া এইগৰাকী ব্যক্তিয়ে সাংবাদিকসকলক ফোন কৰিছিল ভিডিঅ' অডিঅ' বাৰ্তা প্ৰেৰণ কৰিছিল আৰু অডিঅ' বাৰ্তা প্ৰেৰণ কৰি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধেও ফৰমান জাৰি কৰিছিল হত্যাৰ ভাবুকি দিছিল এইজন একেজন ব্যক্তিয়ে যিজন ব্যক্তি শিখ ফৰ জাষ্টিছ নামৰ সংগঠনটোৰ মুৰব্বী কানাডাৰ নিবাসী এগৰাকী তেওঁ লয়াৰ অধিবক্তা তেওঁ কানাডা আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰত থাকে সেইগৰাকী ব্যক্তিয়ে এইবাৰ ভাবুকি প্ৰদান কৰিছে কানাডাত থকা শিখসকলক আৰু সমান্তৰালকৈ কানাডাত থকা প্ৰো খালিস্তানী সংগঠনসমূহে হুমকাৰ দিছে দূতাবাস খালি কৰিবলৈ কানাডা আৰু বিশ্বৰ বিভিন্ন প্ৰান্তত যি ভাৰতৰ দূতাবাসসমূহ আছে ছেপ্টেম্বৰ 25 তাৰিখে সেই দূতাবাস খালি কৰিবলৈ তেওঁ হুমকাৰ দিছে অন্যান্য প্ৰো খালিস্তানী সংগঠনসমূহে হুমকাৰ দিছে আৰু ভাৰতীয় দূতাবাসৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰাৰ হুমকাৰ দিছে আৰু পৰৱৰ্তী সময়ত অক্টোবৰ মাহৰ এটা বিশেষ তাৰিখে তেওঁলোকে মেমো ৰেফাৰেণ্ডাম গণভোট কৰাৰো তেওঁলোকে দাবী উত্থাপন কৰিছে পৰিকল্পনা হাতত লোৱাৰ দাবী তেওঁলোকে জনাইছে বিগত সময়তো গণভোট কানাডাত হৈছিলে বিশেষকৈ খালিস্তান সন্দৰ্ভত খালিস্তান গঠনৰ সন্দৰ্ভত আৰু সেই গণভোটৰ সময়ত কানাডাৰ বিভিন্ন মন্দিৰ হিন্দু মন্দিৰসমূহক আক্ৰমণ কৰা হৈছিল আৰু হিন্দু মন্দিৰসমূহৰ প্ৰাচীৰত খালিস্তানৰ সমৰ্থনত বিভিন্ন দেৱাল লেখন পৰিলক্ষিত হৈছিল নিতান্তই নিঃসন্দেহে কানাডাত যিসকল হিন্দু লোকে বসবাস কৰে তেওঁলোক শংকিত হৈছে কানাডিয়ান হিন্দু হাৰ্মনি নামৰ সংগঠনটো এটা অন্যতম সংগঠন কানাডাৰ হিন্দুসকলৰ সেই সংগঠনৰ যিজন মুৰব্বী বিজয় জেন তেওঁ কৈছে কানাডাৰ লোকসকল সংঘাত ভুগিছে আৰু দেখা পোৱা গৈছে হিন্দুফোবিয়া হিন্দুসকলৰ প্ৰতি যি এক ঘৃণা বা যি এক আক্ৰমণৰ প্ৰবৃত্তি সেই প্ৰবৃত্তি সম্পূৰ্ণৰূপে কানাডাত বৃদ্ধি পাইছে বিগত সময়ত এই সংগঠনটো হিন্দু সংগঠনটোৰ পৃষ্ঠপোষকতাত প্ৰায় 9000 লোকৰ স্বাক্ষৰিত এখন পত্ৰ কানাডাৰ হাউচ অফ কমনত অৰ্থাৎ ভাৰতবৰ্ষৰ লোকসভা সদৃশ যি কানাডাৰ ব্যৱস্থা সেই ব্যৱস্থা সেই হাউচ অফ কমনছত দাখিল কৰা হৈছিল কিন্তু কানাডিয়ান চৰকাৰে এই সন্দৰ্ভত কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈছে মন কৰিব অতি সম্প্ৰতি ভাৰত আৰু কানাডাৰ মাজত যি কূটনৈতিক যুদ্ধ সেই কূটনৈতিক যুদ্ধ তুংগত উঠিছে যি সময়ত ভাৰতবৰ্ষই যিসমূহ শব্দ কূটনৈতিক শব্দ কূটনৈতিক ভাষা পাকিস্তানৰ বিৰুদ্ধে ব্যৱহাৰ কৰা পৰিলক্ষিত হৈছিল বিগত সময়ত সেই তেনেধৰণৰ অনুৰূপ ভাষা কানাডাৰ বিৰুদ্ধে ব্যৱহাৰ কৰাৰ পৰিলক্ষিত হৈছে গতিকে পাকিস্তানৰ স্থান কানাডাই ল'লে নেকি এই সময়ত সেই প্ৰশ্নৰ অৱতাৰণা হৈছে মন কৰিব যোৱা জুন মাহত হৰদীপ সিং নিজ্জৰ নামৰ এজন ব্যক্তি প্ৰ' খালিস্তানী নেতা খালিস্তান টাইগাৰ ফ'ৰ্চৰ মুৰব্বী সেই ব্যক্তিজনৰ মৃত্যু হৈছিল তেওঁক হত্যা কৰা হৈছিল ব্ৰিটিছ কলম্বিয়া নামৰ স্থানত এটা গুৰুদ্বাৰা শিখ টেম্পল শিখৰ মন্দিৰ গুৰুদ্বাৰৰ পৰা তেওঁ বাহিৰলৈ ওলাই আহোঁতে তেওঁক গুলীয়া হত্যা কৰা হৈছিল জুন মাহৰে ঘটনা আৰু অতি সম্প্ৰতি কানাডাৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কানাডাৰ প্ৰাইম মিনিষ্টাৰ জাষ্টিন ট্ৰুডোৱে এক গুৰুতৰ অভিযোগ ভাৰতৰ বিৰুদ্ধে উত্থাপন কৰিছে এই বাতৰি বিভিন্ন সময়ত সম্প্ৰচাৰ হৈ আছে আপোনালোকে জানে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে তেওঁ কৈছে ৰৰ এজেণ্টৰ যোগেদি এজন নিজৰক হত্যা কৰা হ'ল আৰু তেওঁক হত্যা কৰাৰ ফলত এক আইন শৃংখলাৰ জনিত পৰিস্থিতি কানাডাত সৃষ্টি হৈছে এই অভিযোগ জাষ্টিন ট্ৰুডোৱে আৰু বিভিন্ন সময়ত দেখা যায় জাষ্টিন ট্ৰুডোৱে কানাডাৰ প্ৰাইম মিনিষ্টাৰগৰাকীয়ে খালিস্তানৰ সমৰ্থন কৰা যিজন লোক কানাডাত যিসকল লোকে কানাডাত বসবাস কৰে তেওঁলোকৰ নেতৃত্বক বিভিন্ন সময়ত সমৰ্থন কৰা দেখা পোৱা যায় কিয় সমৰ্থন কৰে সেয়া অন্য সময়ত তাৰ বিশ্লেষণ আগবঢ়াম কিন্তু বিভিন্ন সময়ত সমৰ্থন কৰা দেখা পোৱা যায় কানাডাত একাধিক শিখ সম্প্ৰদায়ৰ মন্ত্ৰীও আছে বা বহুকেইজন মেম্বাৰ অফ সাংসদ সদস্যও আছে গতিকে ভোটৰ লালসাত জাষ্টিন ট্ৰুডোৱে এই কাম কৰে বুলি বিভিন্নজনে ক'ব খোজে সেই বিশ্লেষণ আগবঢ়াম
অনাগত সময়ত কিন্তু কথাটো হৈছে গুৰুতৰ অভিযোগ উত্থাপন হৈছে কানাডাৰ পৰা সাগৈ ভাৰত আৰু কানাডাৰ যে সম্বন্ধ সম্বন্ধৰ বুৰঞ্জী ইতিহাসত সাগৈ এনে ধৰণৰ গুৰুতৰ অভিযোগ আনকালে উত্থাপন হোৱা নাছিলে ভাৰতে ইয়াৰ প্ৰত্যুত্তৰ দিছে মন কৰিব এই অভিযোগেই নহয় কানাডাই যে ভাৰতীয় দূতাবাস আছে কানাডাৰ ৰাজধানীত সেই দূতাবাসৰ এজন বিষয়াক নিৰ্দেশ দিছে কানাডা ত্যাগ কৰিবলৈ ভাৰতীয় দূতাবাসৰ এজন বিষয়া এজন আইপিএছ অফিচাৰক কানাডাৰ দূতাবাসত নিযুক্ত এজন আইপিএছ অফিচাৰক নিৰ্দেশ দিছে কানাডা ত্যাগ কৰিবলৈ অভিযুক্ত হৈছে তেওঁৰ এজেণ্ট আৰু তেওঁৰ পৃষ্ঠপোষকতাত নিজৰ হত্যা হৈছিল বুলি কানাডাৰ চৰকাৰে চৰকাৰৰ শীৰ্ষ পৰ্যায়ত প্ৰধানমন্ত্ৰীৰ পৰ্যায়ৰ পৰা সেই মন্তব্য আহিছে ভাৰতে সেই মন্তব্যৰ খণ্ডন কৰিছে বেছলেছ বুলি কৈছে কোনো ধৰণৰ প্ৰমাণ নোহোৱাকৈ কানাডাই সেই মন্তব্য কৰিছে বুলি ভাৰতে মন্তব্য প্ৰদান কৰিছে আৰু ভাৰতেও টিট ফৰ টেট এক প্ৰক্ৰিয়া গ্ৰহণ কৰি ভাৰতত থকা কানাডাৰ দূতাবাসৰ এজন কেনেডিয়ান বিষয়াক ভাৰত পাঁচ দিনৰ ভিতৰত ভাৰত ত্যাগ কৰাৰ নিৰ্দেশ প্ৰদান কৰিছে গতিকে দুয়োখন দেশৰ মাজত কূটনৈতিক কিছু সংঘাতৰ সূত্ৰপাত হৈছে বিশেষকৈ খালিস্তানৰ বিষয়টো লৈ কিন্তু মূল বিষয়লৈ পুনৰ ঘূৰি আহিছোঁ কানাডিয়ান হিন্দুসকল এই সময়ত সংঘাত ভুগিছে কানাডাত প্ৰায় 16 লাখ ভাৰতীয় মূলৰ লোক আছে তাৰে 7 লাখ লোকৰ কেনেডিয়ান চিটিজেনশ্বিপ আছে আৰু শিখ সম্প্ৰদায়ৰ লোকৰ সংখ্যা 2.5 লাখ বিভিন্ন সময়ত ভাৰতবৰ্ষৰ পৰা বা ব্ৰিটিছ ইণ্ডিয়াৰ পৰা শিখসকল কানাডালৈ স্থানান্তৰিত হৈছিল বিভিন্ন সময়ত বিভিন্ন কাৰণত আজিৰ তাৰিখত তেওঁলোক কানাডাৰ স্থায়ী নিবাসী হিন্দু যিসকল আছে সেইসকলো বিভিন্ন সময়ত কানাডালৈ স্থানান্তৰ হৈছিল ভাৰতবৰ্ষৰ পৰা তাৰে 50% প্ৰায় 50-60% হাতত কানাডাৰ পাছপোৰ্ট আছে গতিকে সেই সময়ত সেইসকল লোকক সুৰক্ষা দিয়াটো বা সেইসকল লোকক যাতে সুৰক্ষা প্ৰদান কৰা হয় সেই কথাৰ নিশ্চিতি প্ৰাপ্তি কৰাটো ভাৰতবৰ্ষৰ কাৰণে এই সময়ত ডাঙৰ প্ৰত্যাহ্বান কাৰণ সেইসকল লোক ভাৰতবৰ্ষত নাই গতিকে সেইসকল লোকক সুৰক্ষা প্ৰদান কৰিবলৈ হ'লে ভাৰতবৰ্ষই কানাডাক কনভিন্স কৰিব লাগিব যাতে সেইসকল লোকক প্ৰ খালিস্তানী এলিমেণ্টসমূহে কোনো ধৰণৰ অপকাৰ কৰিব নোৱাৰে কোনো ধৰণৰ আক্ৰমণ কৰিব নোৱাৰে ভাৰতবৰ্ষৰ কাৰণে এক ডাঙৰ প্ৰত্যাহ্বান প্ৰথমটো হৈছে কেনেকৈ কানাডাত থকা হিন্দুসকলক সুৰক্ষা প্ৰদান কৰে দ্বিতীয়টো হৈছে কানাডাই যি অভিযোগ উত্থাপন কৰিছে বিশ্বমঞ্চত সেই অভিযোগ কেনেকৈ খণ্ডন কৰে আৰু তাৰপিছত কানাডাই যাতে প্ৰ খালিস্তানী খালিস্তানৰ সমৰ্থকসকলক কানাডাত গিজগিজাই থকা খালিস্তানী সমৰ্থকসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰে সেয়াও সুনিশ্চিত কৰিব ভাৰতে অনাগত সময়ত এই যি ভাৰত কানাডাৰ যি ৰিলেশ্যন সেই ৰিলেশ্যন কেনেকৈ আগবাঢ়ে সেয়া লক্ষণীয় হ'ব আৰু ভাৰত কানাডাৰ ৰিলেশ্যন বা সম্বন্ধ এটা পৰ্যায়লৈকে ভালে থকাটো খুবেই প্ৰয়োজন কিন্তু কি কাৰণ কানাডাত ভাৰতীয় বিশ্বত যদি ক'ৰবাত সকলোতকৈ বেছি ভাৰতৰ লোকে বসবাস কৰে সেইখন দেশ হৈছে কানাডা আৰু আজিৰ তাৰিখত সেইখন দেশতে হিন্দু সংকাত ভুগিছে নিৰাপত্তাহীনতাত ভুগিছে পৰৱৰ্তী সময়ত তেওঁলোকক নিৰাপত্তা প্ৰদান কৰাৰ দায়িত্ব কানাডাৰ চৰকাৰক আৰু কানাডাৰ চৰকাৰক কনভিন্স কৰিব লাগিব পুতিয়ন যাব লাগিব তেওঁলোকে যাতে নিশ্চিত কৰে ভাৰতীয় হিন্দু মূলৰ লোকসকলৰ সুৰক্ষা নিশ্চিত কৰে সেই কথা সেই তাৰ কাৰণে হেঁচা প্ৰয়োগ কৰিব লাগিব ভাৰতৰ ফালৰ পৰা বা কূটনৈতিকভাৱে ভাৰতৰ পৃষ্ঠপোষকতাত বিশ্ব সমুদায় কানাডাক হেঁচা প্ৰয়োগ কৰিব লাগিব